পানী টেঙা বনাবৰ কাৰণে মই ঠেকেৰাটো জুইত দিম। জুই জ্বলি আছে কাৰণে মই এতিয়া জুইত দিবলৈ বিচাৰিছোঁ, আৰু এনেই অকলশৰে জুই জ্বলাৰ লগত দিগদাৰ হয়। আজি কড়াইখিনি ভাজিছোঁ কাৰণে এইটো ঠেকেৰাটো মানে ইয়াতে খুটি দিম। পানী টেঙা বনালে আপোনালোকক দেখাম মই ঠেকেৰা দি। এইটো ঠেকেৰা বহুতে চেনি পায়, বহুতে চেনি নাপায়। নমস্কাৰ, মই আজি আপোনালোকক এই খলিহৈৰ পৰা মানে পানী টেঙা কেনেকৈ বনায় তাকে মই অকণমান দেখাব বিচাৰিছোঁ। আৰু এয়া মই এইখিনি ৰেডি কৰি লৈছোঁ, এইফালে দেখাওঁচোন। এয়া খলিহৈ হয়, এয়া ইয়াৰপৰা মই পিচি ল'লোঁ, এইখিনি পিচি ল'লোঁ মই, পিচি মই ইয়াৰপৰা অলপমান লৈ লৈছোঁ। আৰু ইয়াৰপৰা মই এইটো ঠেকেৰা হয়, এইটো ঠেকেৰা দি এতিয়া মই বনাম। আৰু নিমখ অকণমান দিম জোখমতে, আৰু জলকীয়াও দিম। কিছুমানে জলকীয়া দিব পাৰে নিদিবও পাৰে, এইটো নিজৰ কথা। এতিয়া মই এয়া মই নিমখ অকণমান মিলাই লৈছোঁ জোখমতে, আৰু এয়া মই মিক্স কৰি লৈছোঁ। এইটো ঠেকেৰা হয়, মই ঠেকেৰাটো দেখাইছিলোঁ পুৰোতে। এয়া মই মিঠাতেলো অকণমান দি লৈছোঁ, ইয়াক আগতীয়াকৈও দিব পাৰে, এতিয়া দিলেও হয়। জলকীয়া দুটামান দি দিওঁ। ইয়াত বেছি জ্বলা নিদিওঁ, এনেই দুটা দি দিছোঁ। মই যি খাওঁ জ্বলা, এখেতে জ্বলা নাখায়, সেইকাৰণে জ্বলা দিবলৈ ভয়ে মোৰ। এয়া হাতে কৰি ল'লোঁ। এতিয়া মই পিটিকি ল'লোঁ ভালকৈ, আৰু এখন কলপাত, কলপাতা ধুনীয়াকৈ বান্ধিব লাগিব। আৰু এইটো এসপ্তাহ বা চাৰিদিনমান থ'লেই হ'ব, চাৰিদিনত এইটো খাব পৰা যাব। এতিয়া গৰম দিনত পঁইতা ভাতৰ লগত খাবলৈ কিমান ভাল হ'ব, পঁইতা ভাতে হওক আৰু গৰম ভাতে হওক খাই ভাল লাগিব। এতিয়া চাৰিদিন বান্ধি ৰাখিব লাগিব। এতিয়া মই কলপাতখন লেৰেলা ল'লোঁ গেছত, ৰছীডাল চুটি হ'ল এডালে, এয়া ৰছীডালে বান্ধিব লাগিব। এইটো শুকান টিফিন হয়, শুকান হ'ব লাগিব, আৰু মই ইয়াতে ঢাকি ৰাখিম। চাৰিদিন বা পাঁচদিনৰ মূৰত এইটো উলিয়াই খাব পৰা যাব। এয়া আৰু মই এইটো এটা ৰাখিছিলোঁ সেইদিনাখন, এইটো মই কাজি টেঙা দি কৰিছিলোঁ। এয়া খাবলৈ খুব ভাল, এটা পেকেট খালোঁ পিছে, এতিয়া এইটো খোৱা নাই, খাম আৰু। দেখিবলৈ কিমান ধুনীয়া লাগিছে চাওকচোন। আপোনালোকে এইবোৰ ঘৰত মানে নিজে বনাই খাব, নিজৰ হাতেৰে বনাই খোৱা টেষ্টটোৱে বেলেগ, আৰু আনে বা কেনেকৈ বনাই দিয়ে সেইকাৰণে নিজে আপোনাৰ নিজে চকুৱে দেখি পাব কেনেকৈ কি দিছে। আৰু বজাৰৰ পৰা আনিলে কিছুমান বালিও থাকে, কেক কেক খোৱাও গম পাওঁ, সেইকাৰণে মই নিজে বনাইছোঁ। এয়া এনেকৈ বনাই আপোনালোকে খাবচোন, ভাল পাব। এয়া মই পানী টেঙা থৈছিলোঁ, আজি মোৰ পাঁচদিন হ'ল, আজি মই উলিয়াইছোঁ। কেনেকুৱা হৈছে চাওঁ, এয়া কি সুন্দৰ হৈছে চাওকচোন। আৰু এইটো মই বৰঠেকেৰা দি থৈছিলোঁ, আৰু কাজি নেমুৱে থোৱাটো মই দেখাইছিলোঁ আপোনালোকক। কাজি নেমু থোৱাখিনিও খাবলৈ ভাল আছে, আৰু বৰঠেকেৰা থোৱাও খাবলৈ ভাল লাগে, মই আগতে খাইছোঁ। আৰু আপোনালোকে এনেকৈ বনাই খাবচোন। এইটো এটা মোৰ আছে দুদিনৰ পিছত এইটো বনোৱা, সেইকাৰণে আজি নুখুলোঁ, এইটো দুদিনৰ পিছতে মই খুলিম। এইটো মই থৈ দিছোঁ, এতিয়া কেনেকুৱা হৈছে মই অকণমান খাই চাওঁ। মজা আছে, খুব ধুনীয়া আছে। এতিয়া ভাত কেইটামান খোৱা হেঁতেন খাই দেখালোঁ হেঁতেন যেন লাগিছে।
আর আজিলে ভিডিওটি ইমানতে সামৰণি মাৰিছোঁ। নতুন ভিডিওলৈ আহি আছোঁ। নমস্কাৰ, বাই।